অসমীয়া সাধাৰণ জ্ঞানৰ এনে ধৰণৰ ভিডিঅ'ৰ বাবে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো দবাই দিয়ক। আজি ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে মহাভাৰত কোনে ৰচনা কৰিছিল? শুদ্ধ উত্তৰটো হৈছে অপচন এ বেদব্যাসে। পিছৰ প্ৰশ্নটো হৈছে শিখ ধৰ্মৰ প্ৰতিষ্ঠাতা কোন? শুদ্ধ উত্তৰটো হৈছে অপচন চি গুৰু নানক। তাৰ পিছৰ প্ৰশ্নটো হৈছে ভাৰতৰ সংবিধানৰ মুখ্য প্ৰণেতা কোন? শুদ্ধ উত্তৰটো হৈছে অপচন বি ডক্টৰ বি আৰ আম্বেদকাৰ। তাৰ পিছৰ প্ৰশ্নটো হৈছে ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন? শুদ্ধ উত্তৰটো হৈছে অপচন ডি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। তাৰ পিছৰ প্ৰশ্নটো হৈছে মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন? শুদ্ধ উত্তৰটো হৈছে অপচন বি বাবৰ। তাৰ পিছৰ প্ৰশ্নটো হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছ কিমান চনত প্ৰতিষ্ঠা কৰা হৈছিল? শুদ্ধ উত্তৰটো হৈছে অপচন চি 1885 চনত। তাৰ পিছৰ প্ৰশ্নটো হৈছে কোনে বিদ্যুৎ আৱিষ্কাৰ কৰিছিল? শুদ্ধ উত্তৰটো হৈছে অপচন ডি বেঞ্জামিন ফ্ৰেংকলিন। তাৰ পিছৰ প্ৰশ্নটো হৈছে 1899 চনত কেলিফৰ্ণিয়াৰ ছান আন্টন ভেলীত শান্তি আশ্ৰম প্ৰতিষ্ঠা কৰা ভাৰতীয় মনীষীগৰাকী কোন? শুদ্ধ উত্তৰটো হৈছে অপচন ডি স্বামী বিবেকানন্দ। তাৰ পিছৰ প্ৰশ্নটো হৈছে তলৰ কোনটো প্ৰাণীৰ পাকস্থলী চাৰিটা? শুদ্ধ উত্তৰটো হৈছে অপচন এ গৰু। তাৰ পিছৰ প্ৰশ্নটো হৈছে কোন দেশক প্লে'গ্ৰাউণ্ড অৱ ইউৰোপ বুলি কোৱা হয়? শুদ্ধ উত্তৰটো হৈছে অপচন ডি ছুইজাৰলেণ্ড। তাৰ পিছৰ প্ৰশ্নটো হৈছে অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন? শুদ্ধ উত্তৰটো হৈছে অপচন বি গোপীনাথ বৰদলৈ। তাৰ পিছৰ প্ৰশ্নটো হৈছে মহামৃত্যুঞ্জয় মন্দিৰ ভাৰতৰ কোন ৰাজ্যত অৱস্থিত? শুদ্ধ উত্তৰটো হৈছে অপচন এ অসম। তাৰ পিছৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ দেশ কোনখন? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি ৰাছিয়া। তাৰ পিছৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ সৰ্বোচ্চ অট্টালিকাটোৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি বুৰ্জ খালিফা। তাৰ পিছৰ প্ৰশ্নটো হৈছে উত্তৰ মেৰুলৈ যোৱা পৃথিৱীৰ প্ৰথম ব্যক্তিজন কোন? শুদ্ধ উত্তৰটো হৈছে অপচন বি ৰবাৰ্ট পিয়েৰি। তাৰ পিছৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ বেছি জনসংখ্যা থকা দেশ কোনখন? শুদ্ধ উত্তৰটো হৈছে অপচন বি চীন। তাৰ পিছৰ প্ৰশ্নটো হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰথম ৰাষ্ট্ৰপতি কোন? শুদ্ধ উত্তৰটো হৈছে অপচন চি জৰ্জ ৱাশ্বিংটন। তাৰ পিছৰ প্ৰশ্নটো হৈছে পৃথিৱীত ৰাষ্ট্ৰসংঘৰ দ্বাৰা স্বীকৃত দেশ কেইখন? শুদ্ধ উত্তৰটো হৈছে অপচন বি 193খন। তাৰ পিছৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ ভিতৰত প্ৰথম ক্ৰিকেট ক্লাবটোৰ নাম কি? শুদ্ধ উত্তৰটো হৈছে অপচন চি হেমলিডন ক্ৰিকেট ক্লাব। তাৰ পিছৰ প্ৰশ্নটো হৈছে বিশ্বকাপ ফুটবলত চেম্পিয়ন হোৱা প্ৰথম দেশখনৰ নাম কি? শুদ্ধ উত্তৰটো হৈছে অপচন চি উৰুগুৱে। তাৰ পিছৰ প্ৰশ্নটো হৈছে বিশ্বকাপ ক্ৰিকেটত চেম্পিয়ন হোৱা প্ৰথম দেশখনৰ নাম কি? শুদ্ধ উত্তৰটো হৈছে অপচন ডি ৱেষ্ট ইণ্ডিজ। তাৰ পিছৰ প্ৰশ্নটো হৈছে ভাৰতত কোন ঠাইত বিজয়স্তম্ভ অৱস্থিত? শুদ্ধ উত্তৰটো হৈছে অপচন চি চিতুৰত। তাৰ পিছৰ প্ৰশ্নটো হৈছে ৰাষ্ট্ৰীয় লেখাগাৰ ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন চি নতুন দিল্লীত। তাৰ পিছৰ প্ৰশ্নটো হৈছে গোৱালিয়ৰৰ বাঘ নামৰ গাঁওখন কিহৰ বাবে বিখ্যাত? শুদ্ধ উত্তৰটো হৈছে অপচন এ গুহা চিত্ৰৰ বাবে।
তার পিছৰ প্ৰশ্নটো হৈছে নেচনেল পুলিচ একাডেমি ক'ত অৱস্থিত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি আবু ৰোডত তাৰ পিছৰ প্ৰশ্নটো হৈছে ভাৰতীয় বিজ্ঞান প্ৰতিষ্ঠান ক'ত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি কানপুৰত তাৰ পিছৰ প্ৰশ্নটো হৈছে মাদাৰ টেৰেছাৰ নিৰ্দেশ মতে মিছনেৰিজ অৱ চেৰিটিয়ে আসানসোলৰ ওচৰত নিৰ্মাণ কৰা কুষ্ঠৰোগীৰ শিবিৰটোৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি শান্তিনগৰ তাৰ পিছৰ প্ৰশ্নটো হৈছে ভাৰতৰ কোনখন ৰাজ্যৰ সৈতে কথাকলি নৃত্য জড়িত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি কেৰালা তাৰ পিছৰ প্ৰশ্নটো হৈছে উত্তৰ প্ৰদেশৰ মাজেদি বৈ যোৱা কোনখন নদীক মুক্তিদায়িনী আৰু পবিত্ৰ নদী বুলি জনা যায় শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ গংগা নদী তাৰ পিছৰ প্ৰশ্নটো হৈছে ভাৰতৰ উচ্চতম ন্যায়ালয় কোনখন ঠাইত অৱস্থিত শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি নতুন দিল্লীত তাৰ পিছৰ প্ৰশ্নটো হৈছে সত্ৰীয়া নৃত্য ভাৰতৰ কোন ৰাজ্যৰ সৈতে জড়িত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি অসমৰ সৈতে জড়িত তাৰ পিছৰ প্ৰশ্নটো হৈছে মাটিকালিৰ ফালৰ পৰা ভাৰতৰ ক্ষুদ্ৰতম ৰাজ্যখনৰ নাম কি শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি গোৱা তাৰ পিছৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ ফুল কোনটো শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ৰেফেলচিয়া তাৰ পিছৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ কোন মহাদেশক ডাৰ্ক মহাদেশ বুলি কোৱা হয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি আফ্ৰিকা মহাদেশক তাৰ পিছৰ প্ৰশ্নটো হৈছে আমাৰ শৰীৰৰ আটাইতকৈ সংবেদনশীল অংগ কোনটো শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ছাল তাৰ পিছৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ বায়ুমণ্ডলত কোনটো গেছ আটাইতকৈ বেছি শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি নাইট্ৰজেন গেছ তাৰ পিছৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ গৰম মহাদেশ কোনখন শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি আফ্ৰিকা মহাদেশ তাৰ পিছৰ প্ৰশ্নটো হৈছে আলেকজেণ্ডাৰ ফ্লেমিঙে কোন চনত পেনিচিলিন আৱিষ্কাৰ কৰিছিল শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি 1928 চনত তাৰ পিছৰ প্ৰশ্নটো হৈছে আমেৰিকাৰ পতাকাত কিমানটা তৰা আছে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি 50টা তৰা তাৰ পিছৰ প্ৰশ্নটো হৈছে পৃথিৱীত উপলব্ধ আটাইতকৈ কঠিন পদাৰ্থ কোনটো শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ হীৰা তাৰ পিছৰ প্ৰশ্নটো হৈছে আমাৰ সৌৰজগতত পৃথিৱীৰ অৱস্থান কি শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি তৃতীয় তাৰ পিছৰ প্ৰশ্নটো হৈছে কানাডাৰ ৰাষ্ট্ৰীয় ক্ৰীড়া কোনটো শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি আইচ হকী তাৰ পিছৰ প্ৰশ্নটো হৈছে ট্ৰেইন এখনৰ চালকক কি বুলি কোৱা হয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি লোকো পাইলট তাৰ পিছৰ প্ৰশ্নটো হৈছে আৰ বি আইৰ সম্পূৰ্ণ ৰূপ কি শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ভাৰতীয় ৰিজাৰ্ভ বেংক তাৰ পিছৰ প্ৰশ্নটো হৈছে কোন গ্ৰহক নীলা গ্ৰহ বুলি কোৱা হয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি পৃথিৱী তাৰ পিছৰ প্ৰশ্নটো হৈছে পৃথিৱীত আমাৰ কিমানটা আশ্চৰ্য আছে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি সাতটা আশ্চৰ্য আছে তাৰ পিছৰ প্ৰশ্নটো হৈছে গণিতত কিমানটা অংক আছে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি অসীম অংক আছে শেষৰ প্ৰশ্নটো হৈছে তাৰ পিছৰ প্ৰশ্নটো হৈছে বৈদ্যুতিক বাল্বৰ আৱিষ্কাৰক কোন
শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি থমাছ আলভা এডিছন। শেষৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ দীঘলীয়া লিখিত সংবিধান কোনটো। শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ভাৰতৰ সংবিধান। ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ ভিডিঅ' আৰু পাবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব।